আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জ্ঞান বক্সলৈ। আজি আমি আলোচনা কৰিম NCERT দশম শ্ৰেণীৰ বাস্তৱ সংখ্যা। এই অধ্যায়টিত আমি কি কিনো শিকিম পোনপ্ৰথমে আলোচনা কৰোঁ আহক। পোনপ্ৰথমে আমি শিকিম ইউক্লিডৰ বিভাজন প্ৰমেয়িকা কি, দ্বিতীয়তে শিকিম ইউক্লিডৰ কলনবিধি ব্যৱহাৰ কৰি গ সা গু কিদৰে নিৰ্ণয় কৰিব পৰা যায়, তৃতীয়তে শিকিম মৌলিক উৎপাদীকৰণ পদ্ধতিনো কি, চতুৰ্থত শিকিম অপৰিমেয় সংখ্যাৰ প্ৰমাণ, আৰু পঞ্চমত দশমিক বিস্তৃতিৰ বিষয়ে আমি বিতংভাৱে আলোচনা কৰিম। তেনেহ'লে আহক আমি আৰম্ভ কৰোঁ। ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে যদি A আৰু B দুটা অখণ্ড সংখ্যা হয় তেনেহ'লে আমি দুটা অদ্বিতীয় সংখ্যা কিউ আৰু আৰ পাম, যাতে A ইকুৱেল টু বি কিউ প্লাছ আৰ, য'ত আৰ শূন্য আৰু বিৰ মাজত থাকে। ইয়াৰ অৰ্থ হ'ল আৰ শূন্যক ধৰি শূন্য আৰু বিৰ মাজত থাকিব, অৰ্থাৎ যদি আমি এ ইকুৱেল টু ফ'ৰ কিউ প্লাছ আৰ লওঁ তেন্তে আৰৰ মান হ'ব শূন্যৰ পৰা চাৰিৰ ভিতৰত, অৰ্থাৎ আৰৰ মান হ'ব শূন্য এক দুই তিনি। আৰ যিহেতু শূন্যক ধৰি শূন্য আৰু চাৰিৰ মাজত, সেয়েহে আৰৰ মান শূন্যৰ পৰা তিনিলৈ যাব। ইউক্লিডৰ বিভাজন প্ৰমেয়িকাই আৰৰ মান এইদৰে আমাক দিয়ে। এই ক্ষেত্ৰত আমি বিতংভাৱে আলোচনা কৰিবলৈ কিছুমান প্ৰশ্নলৈ আগবাঢ়ি যাব লাগিব। প্ৰথম প্ৰশ্নটো হ'ল, যদি এই যোগাত্মক অখণ্ড সংখ্যা হয় আৰু এ ইকুৱেল টু বি কিউ প্লাছ আৰ, তেন্তে আৰৰ মান কি হ'ব। দ্বিতীয় প্ৰশ্নটো হ'ল, দুটা যোগাত্মক অখণ্ড সংখ্যা এ আৰু বি হ'লে দুটা অদ্বিতীয় সংখ্যা পি আৰু কিউ থকাৰ চৰ্তটো কি হ'ব। এই দুটা প্ৰশ্নৰ উত্তৰ আমি সমাধান কৰিলেই ইউক্লিডৰ বিভাজন প্ৰমেয়িকাৰ বিষয়ে আৰু ভালকৈ জানিব পাৰিম। ইতিমধ্যে আমি আলোচনা কৰিছোৱেই যে আৰৰ মান কিদৰে নিৰ্ণয় কৰিব পাৰি। প্ৰথম প্ৰশ্নটো আছিলে, যদি এ যোগাত্মক অখণ্ড সংখ্যা হয় আৰু এ ইকুৱেল টু বি কিউ প্লাছ আৰ, তেন্তে আৰৰ মান কি হ'ব। এই প্ৰশ্নটোৰ সমাধানৰ বাবে আমি ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰিব লাগিব। ইউক্লিডৰ বিভাজন চৰ্তৰ মতে এ ইকুৱেল টু বি কিউ প্লাছ আৰ, য'ত আৰ শূন্যক ধৰি শূন্য আৰু বিৰ মাজত থাকে। ইয়াতে বিৰ ঠাইত আমাৰ ফাইভ আছে, সেইকাৰণে আমি বিৰ ঠাইত ফাইভ পাতিব লাগিব। গতিকে এ ইকুৱেল টু বিৰ ঠাইত ফাইভ, ফাইভ কিউ প্লাছ আৰ, শূন্য লেছ দেন ইকুৱেল আৰ লেছ দেন ফাইভ, অৰ্থাৎ আৰ শূন্য আৰু পাঁচৰ মাজত থাকিব, তেন্তে আৰৰ মান হ'ব আৰ ইকুৱেল টু শূন্যক ধৰি আৰু পাঁচ নাপাওঁতে শেষ কৰিব লাগিব, অৰ্থাৎ শূন্য এক দুই তিনি চাৰি, অৰ্থাৎ শূন্য আৰু পাঁচৰ মাজৰ সংখ্যা, কিন্তু লেছ দেন ইকুৱেল থকাৰ কাৰণে শূন্যৰ পৰা আৰম্ভ হ'ব, শূন্য এক দুই তিনি চাৰি। অৰ্থাৎ যদি এই যোগাত্মক অখণ্ড সংখ্যা হয় আৰু এ ইকুৱেল টু ফাইভ কিউ প্লাছ আৰ হয়, তেন্তে আৰৰ মান হ'ব শূন্য এক দুই তিনি আৰু চাৰি। এনেদৰে দ্বিতীয় প্ৰশ্ন,
দুটা যোগাত্মক অখণ্ড সংখ্যা এ আৰু বি হ'লে দুটা অদ্বিতীয় সংখ্যা পি আৰু কিউ থকাৰ চৰ্তটো কি হ'ব? এনে আমি ইউক্লিডৰ বিভাজন প্ৰমেয়িকাৰ চৰ্তটো পঢ়োঁতে পি আৰু কিউ ঠাইত আমাৰ আছিলে কিউ আৰু আৰ, পিৰ ঠাইত আছিলে কিউ আৰু কিউ ঠাইত আছিলে আৰ। তেতিয়া আমি চৰ্তটো পাইছিলোঁ এ ইকুৱেল টু বি কিউ প্লাছ আৰ, য'ত আৰ শূন্য আৰু বিৰ মাজত। কিন্তু এইবাৰ এই কিউ ঠাইত পি দিছে আৰু আৰৰ ঠাইত কিউ দিছে, তাৰ কাৰণে হ'ব অৰ্থাৎ এ ইকুৱেল টু বি পি প্লাছ কিউ, য'ত শূন্য লেছ দেন ইকুৱেল কিউ লেছ দেন পি হ'ব। অৰ্থাৎ কেতিয়াবা পৰীক্ষাত আমাৰ পি আৰু কিউৰ দৰে কিউ আৰু আৰ দিয়া থাকে, কেতিয়াবা কিউ আৰু আৰ ঠাইত পি আৰু কিউ দিয়া থাকে। তেতিয়া আমি এইদৰে যিটো আমাৰ অৰিজিনেল চৰ্ত হয় ইউক্লিডৰ বিভাজন প্ৰমেয়িকাৰ যিটো চৰ্ত, সেইটোৰ ঠাইত বিৰ ঠাইত যি দিয়া থাকে সেইটো পাতিলোঁ। কিউ মানে আমাৰ ইয়াতে আছে পি, সেইকাৰণে পি পাতিলোঁ, আৰু আৰৰ ঠাইত আছে কিউ, সেইকাৰণে কিউ পাতিলোঁ। যিহেতু ইয়াতে আৰ সলনি হৈছে, আমাৰ চৰ্তটোৰ মাজৰ যিটো আৰ সেইটো ইয়াতে সলনি হ'ব। অৰ্থাৎ এই ধৰণেও কেতিয়াবা কিছুমান প্ৰশ্ন আমাক পাজুল লগাবৰ কাৰণে পৰীক্ষাত দিয়ে বা আমাক কনফিউজ কৰিবৰ কাৰণে দিয়ে। কিন্তু আমি যদি শুদ্ধ যিটো চৰ্ত সেইটো জানো, তেনেহ'লে আমি এই ধৰণে কৰিব পাৰিম। প্ৰশ্নটোৰ সমাধান এনেধৰণৰ, ইউক্লিডৰ কলন বিধি মতে পাওঁ এ ইকুৱেল টু বি কিউ প্লাছ আৰ, যিটোক আমি এক নম্বৰ সমীকৰণ নাম দিছোঁ, য'ত আৰ শূন্যৰ সমান আৰু ডাঙৰ কিন্তু বিতকৈ সৰু। এতিয়া আমাক ইয়াৰ বিৰ ঠাইত কুৱেশ্যনটো দিছিলে ছিক্স, সেইকাৰণে আমি বি ইকুৱেল টু ছিক্স এক নম্বৰ সমীকৰণত বহাব লাগিব। এক নম্বৰ সমীকৰণত বঢ়াওঁতে পালোঁ এই বিৰ ঠাইত আমি ছিক্সটো বঢ়াব লাগিব এ ইকুৱেল টু ছিক্স কিউ প্লাছ আৰ। যিহেতু বিৰ ঠাইত ছিক্স বঢ়ালোঁ, এই চৰ্তটোত যদি আমি বিৰ ঠাইত ছিক্স বঢ়াওঁ তেতিয়া আৰৰ মান আমি কি কি পাম? যিহেতু আগতে আমি আলোচনা কৰিছোঁৱেই, আৰৰ মান পাম শূন্য, এক, দুই, তিনি, চাৰি আৰু পাঁচ। অৰ্থাৎ ইউক্লিডৰ বিভাজন প্ৰমেয়িকাৰ যিখিনি আগৰ আমাৰ আৰ ওলোৱাৰ সূত্ৰ আছিলে, সেই সূত্ৰখিনিৰ জৰিয়তেও আমি এইদৰে কিদৰে আৰৰ মান ওলাব লাগে ইতিমধ্যে শিকি আহিছোঁ। অৰ্থাৎ কুৱেশ্যনটোত যিহেতু বি ইকুৱেল টু ছিক্স দিয়া আছিলে, আমি বিৰ ঠাইত ছিক্স বঢ়াওঁতে আৰৰ মান এই ছয়টা পালোঁ। এতিয়া আৰ ইকুৱেল টু জিৰ' ওৱান টু থ্ৰী ফ'ৰ আৰু ফাইভ ইয়াত আৰৰ ঠাইত যদি বঢ়াই দিওঁ তেন্তে আমি কি পাম? যদি আৰ ইকুৱেল টু জিৰ' হয় তেন্তে এ ইকুৱেল টু ছিক্স কিউ হ'ব। অৰ্থাৎ এই আৰৰ ঠাইত যদি আমি শূন্য বঢ়াই দিওঁ তেনেহ'লে ছিক্স কিউ পাম, যিটো যুগ্ম হ'ব, কাৰণ সেইটো দুইৰে বিভাজ্য। আকৌ যদি আৰ ইকুৱেল টু ওৱান বঢ়াওঁ তেতিয়া পাম এ ইকুৱেল টু ছিক্স কিউ প্লাছ ওৱান, অৰ্থাৎ আৰৰ ঠাইত যদি ওৱান বঢ়াওঁ তেন্তে আমি এটা অযুগ্ম সংখ্যা পাম, যিটো দুইৰে বিভাজ্য নহ'ব। অৰ্থাৎ ইয়াতে আমি আৰৰ ঠাইত শূন্য, এক, দুই, তিনি, চাৰি আৰু পাঁচ সমানে বঢ়াই গ'লে যুগ্ম আৰু অযুগ্ম কিছুমান সংখ্যা পাম। যেনে আমি শূন্য বাহতে পাইছিলোঁ ছিক্স কিউ, ওৱান বাহতে পাইছিলোঁ ছিক্স কিউ প্লাছ ওৱান, টু বাহতে পালোঁ ছিক্স কিউ প্লাছ টু, যিটো যুগ্ম হয়। তেনেদৰে আৰ ইকুৱেল টু থ্ৰী বহালে এ ইকুৱেল টু ছিক্স কিউ প্লাছ থ্ৰী পাম, যিটো অযুগ্ম। আৰ ইকুৱেল টু ফ'ৰ বহালে এ ইকুৱেল টু ছিক্স কিউ প্লাছ ফ'ৰ পাম, যিটো যুগ্ম। আৰু আৰ ইকুৱেল টু ফাইভ বহালে এ ইকুৱেল টু ছিক্স কিউ প্লাছ ফাইভ পাম, যিটো অযুগ্মৰ দুইৰে বিভাজ্য নহয়। অৰ্থাৎ যেতিয়া আমি আৰৰ ঠাইত এক, দুই, তিনি, চাৰি, পাঁচ বহাম তেতিয়া আমি ছিক্স কিউ প্লাছ ওৱান, ছিক্স কিউ প্লাছ থ্ৰী আৰু ছিক্স কিউ প্লাছ ফাইভ অযুগ্ম সংখ্যা কেইটা পাম। অৰ্থাৎ এনেদৰে আমি আৰৰ মানবোৰ বহোৱাৰ পিছত এ ইকুৱেল টু ছিক্স কিউ, এ ইকুৱেল টু ছিক্স কিউ প্লাছ ওৱান, এ ইকুৱেল টু ছিক্স কিউ প্লাছ টু, এ ইকুৱেল টু ছিক্স কিউ প্লাছ থ্ৰী, এ ইকুৱেল টু ছিক্স কিউ প্লাছ ফ'ৰ, এ ইকুৱেল টু ছিক্স কিউ প্লাছ ফাইভ, এই সংখ্যাবোৰ পাম, য'ত
6 cube plus 1, 6 cube plus 3, 6 cube plus 5 অযুগ্ম সংখ্যা হয় অযুগ্ম অখণ্ড সংখ্যা 1 3 আৰু 5 ৰ মূল অৰ্থাৎ এইদৰে আমি ইউক্লিডৰ বিভাজন প্ৰমেয়কা ব্যৱহাৰ কৰি a equal to b cube plus r ত r ৰ r ত b ঠাইত 6 বহাই আৰু r ৰ ঠাইত 0 1 2 3 4 5 বহালে এইদৰে কিছুমান যুগ্ম আৰু অযুগ্ম সংখ্যা আমি পাওঁ এনেদৰে ইউক্লিডৰ বিভাজন প্ৰমেয়কা ব্যৱহাৰ কৰি এই অংকটি আমি সমাধান কৰিব পাৰোঁ। ইয়াৰ পিছৰ খণ্ডতে শিকিম ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি কিদৰে গ সা গু নিৰ্ণয় কৰিব পাৰি। ধন্যবাদ।